প্রথমে প্রণাম, আই হর সতীয় দ্বিতীয় প্রণাম, হরি হে তৃতীয় প্রণাম, রাইজ হব কৰিছো। মই আগতো কেইবাবাৰ কাৰোবাৰ লগত ইয়াত বজাবলৈ আহিছো, খুব ভাল লাগিছিল, আপোনালোকৰ মৰম চেনেহ পাহৰিব নোৱাৰো। আৰু এইবাৰ আমাক ইয়ালৈ মাতি আনিছে উদযাপন সমিতিৰ দুজনমান বিষয়ববীয়াই, আৰু তেখেতসকলৰ যোগেদিয়ে আজি আপোনালোকৰ আগত যি অকণমান আনন্দ কৰিছো, আমি সঁচাকৈ নথৈ আনন্দিত হৈছো আৰু তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছো। গতিকে বেছি নকওঁ ৰাইজ, দুলীয়াজানৰ ৰাইজৰ যদি পুনৰবাৰ মৰম আৰু আশীৰ্বাদ পাওঁ, তেন্তে আকৌ এদিন এটা অতি সুন্দৰ অনুষ্ঠান পৰিৱেশন কৰিম বুলি প্ৰতিশ্ৰুতি দিলো। আৰু সেই প্ৰতিশ্ৰুতিয়ে এইবাৰ হওক আমাৰ নিপমৰখন গগনা হ'লো। গতিকে জোৰকৈ হাত চাপৰি এটা। বিহু বতৰ অকণ ফুটি কৰিলে ভাল লাগিব, অকণমান হাত চাপৰি সহযোগ দিয়ক, একেলগে বজাওঁ নে কি
তেন্তে রাইজ এবার আহক অকমান বিহুকে গাও। সবে লগে ভোগে বলে কেতিয়া